ৰঙানৈ মিচিং গাঁৱত সমূহীয়াকৈ ঋগ্ব বা সাৰিয়া কাৰ্য সম্পন্ন। সদ্য শতাধিক দাৱনীৰে ধান ৰোৱা পৰ্ব ঐনিতমেৰে মুখৰ হ'ল আঘোণৰ পথাৰ। সঁচাকৈ আঘোণৰ শুৱনি নকন্যা দাৱনী পথাৰ উপচি পৰে, কপাল জিলিকা কেঁচা ঘাম একোচা গালতো জেউতি চৰে। জিকমিক জিক কাঁচি আনিলেও আছিল কমাৰ শালত, জিলমিল জিল ঘামৰ টোপাল বিৰিঙিল ৰঙা গালত। আঘোণ মানে গ্ৰাম্য কৃষকৰ খুনগুটি চপোৱাৰ বতৰ। এই আঘোণৰ বতৰতেই উত্তৰ ধেমাজিৰ ৰঙানৈ মিচিং গাঁও পথাৰত অৰ্ধ শতাধিক দাৱনীৰ হাতৰ পৰশত খচখচ কাঁচিৰ নুপুৰৰ শব্দ। আৰে আৰে ঐনিতমৰ লহৰ! মিচিংসকলৰ তাহানিৰ পৰাই চলি অহা ঋগ্ব গংনাম বা সাৰিয়া মতা কাৰ্য আজিৰ এই যান্ত্ৰিকতাৰ যুগত দুৰ্লভ। লাহে লাহে মিচিং জনগোষ্ঠীৰ মাজৰ পৰাও হেৰাই গৈছে ঋগ্ব গংনাম বা সাৰিয়া মতা কাৰ্য, যি কাৰ্যই সমাজখনক ঐক্যবদ্ধ হোৱাত অৰিহণা যোগাইছিল। হেৰাই যাবলৈ ধৰা এই ঋগ্ব গংনাম কাৰ্যক আজিও জীৱিত কৰি ৰাখিছে ৰঙানৈ মিচিং গাঁওখনে। আৰু বিগত বছৰৰ দৰে এইবাৰো সমূহীয়াভাৱে হাতে হাত ধৰি ইটোৱে সিটোক সহায়ৰ হাত আগবঢ়াই ঋগ্ব বা সাৰিয়া মতা কাৰ্য আজি সম্পন্ন কৰা দেখা পোৱা গৈছে। Aye kan kan kayu ma gana mudang gayu ma lama tenang do ya mu si kanam pama suda Beri ya, ya kak pilih gitu এইটো হ'ল আমাৰ মিচিং মানুহৰ পৰম্পৰা নীতি। তো বহুত দিনৰ আগৰ পৰাই পূৰ্বপুৰুষৰ পৰাই এইটো চলি আহিছে, আমাৰ ককা আইতা দিনৰ পৰাই চলি আহিছে। গাঁৱত উদ্যমতা এটা কাৰ্যসূচী আছে, যাৰ ঘৰত কিবা বেমাৰ আজাৰ হয় বা কাৰোবাৰ মৃত্যু হয় তেতিয়া তেওঁলোকৰ ঘৰখনত ধান কটা মানুহ যেতিয়া নাইকিয়া যেনেকৈ একেবাৰে অৱস্থা যেতিয়া বেয়া হয় সেইটো ক্ষেত্ৰত আমাৰ ৰাইজৰ গাঁৱৰ মানুহে আৰিয়া মাতি তেওঁলোকক সহায় কৰা এটা নীতি আছে। সেই নীতি আধৰক হেৰাই যাব ধৰিছে। সেই নীতিখিনি এতিয়া পুনৰ আকৌ আমাৰ ৰঙানৈ ৰাইজে জীৱিত কৰাবৰ কাৰণে আমি প্ৰচেষ্টা চলাইছোঁ। আৰু এতিয়াই নহয়, আৰু কেইবাদিন বছৰৰ পৰাও চলাইছোঁ, এই বছৰো চলাইছোঁ, আৰু চলাই থাকিম বুলি আশা ৰাখিছোঁ। যাতে এনেকৈ চলাব পাৰিব লাগিব, ভৱিষ্যতে সহায় সহযোগ ৰাইজৰ থাকিব লাগিব, একতাবদ্ধতা থাকিব লাগিব। আৰু এইবোৰ নীতি কৰি থাকিলে ৰাইজৰ একতাবদ্ধ থাকে, ভৱিষ্যতলৈকে কোনো অসুবিধা নাথাকে। সেইটোৰ কাৰণে আমি এইখিনি কাৰ্যসূচী কৰা হৈছে। এই কাৰ্য কি কি বুলি কোৱা হয়? এই কাৰ্যটোক আমি মিচিঙৰ ৰিব্য বুলি কওঁ আৰু অসমীয়াত আয়া মতা বুলি কওঁ। ইয়াত কিমানজন আহিছে? ইয়াত আমাৰ এতিয়া 85 জন আহিছে। 85 জন প্ৰতি বছৰে আপোনালোকৰ কৰেনে? প্ৰতি বছৰে আমি এইটো চিষ্টেম কৰোঁ। কোনোবাই যদি অতিৰিক্ত যদি ধান কটা কাটিব লগা থাকি যায়, তেওঁলোকৰ যদি মানুহ কম থাকে, খেতি বেছি হয়, তেওঁলোকো আমি সহায় কৰোঁ। ইয়াত পিলিব ঠিক আছে। Kang kang kayu ma.